এই বৃন্দাবনৰ চেহেৰা হলনি নকৰাকৈ এইখন ঘৰৰ পৰা মই এখোজো লৰচৰ নহওঁ। এই যুদ্ধত যদি আমি হাৰিও যাওঁ, মই সদায় তোমাৰ লগতেই থাকিম। মহাভাৰত আৰম্ভ হৈছে নেকি বৰমা? কাৰো লগতে কথা এষাৰ পাতিব নোৱাৰ। তাত মাৰি মাৰি কথা নকলে মানুহবোৰৰ গা হাতেই নপৰে। অসীম, তুমি বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।